বা দেশ বিভাজনৰ পৰিণতিসমূহ সো কনসিকুৱেন্সেস অফ পাৰ্টিশন ইয়াৰ অৰ্থ কি মানে আমাৰ যে দেশ বিভাজন হ'ল তাৰ ফলত কিখিনি আমি কি সমস্যাখিনি কথা গম পালো তাৰ পিছত পৰিণতিসমূহ কি তাৰ কনসিকুৱেন্স কি তাৰ ৰিজাল্ট কি হ'ল দেখত কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হ'ল সো we will discuss all about it in points number 1 communal violence the first consequence of partition is communal violence তাৰমানে সাম্প্ৰদায়িক সংঘৰ্ষ পাৰ্টিশনৰ ফলত সবতকৈ ডাঙৰ পৰিণতি যোনটো হৈছিল হেতু হৈছে সাম্প্ৰদায়িক সংঘৰ্ষ তাৰমানে আমি গম পাইছো যে পাৰ্টিশন কিহৰ কাৰণে হ'ল অন দা বেচিছ অফ ৰিলিজন অন দা বেচিছ অফ কমিউনেলিজম সো কমিউনেলিজম মানে দুটা কমিউনিটিৰ মাজত যেতিয়া কনফ্লিক্ট হয় যেতিয়া ফাইট হয় when there arise a conflict a fight between the two communities then that is known as communal violence and in India at that time right at the time of partitions communal riot or communal fight arose between the two communities that is the Hindus and the Muslims which led to the creations of the two nations that is India and Pakistan so at that time nearly 5 lakhs people were killed due to communal violence সেই সময়ত communal violence বা সাম্প্ৰদায়িক সংঘৰ্ষ হোৱাৰ ফলত nearly 5 lakhs 5 লাখৰ ওচৰা-ওচৰিৰ জনসংখ্যাৰ মৃত্যু হৈছিল কাৰণ ইটো কমিউনিটিৰ লোকে অন্য এটা কমিউনিটিৰ লোকৰ ওপৰত এটেক কৰিছিল আক্ৰমণ কৰিছিল তাৰ ফলত বহুবিলাক লোকৰ প্ৰাণ গৈছিল আৰু লগতে হিউম্যান ৰাইটস ও ভায়োলেটেড হৈছিল so it also leads to the not only the life leads to the loss of lives of many innocent people along with it there was also the curtailment of basic rights of human beings that is the human rights so the most another important consequence of the partition is communal violence the next consequence of partition is refugees so what do you mean by refugees now এতিয়া আমাৰ আমি গম পাইছো যে কমিউনাল ভায়োলেন্স হৈছে এটা কনসিকুৱেন্স এটা ৰিজাল্ট দেশ বিভাজনৰ ফলত হোৱা এটা পৰিণতি ইয়াৰ পিছত আমি গম পাইছো যে সেই সময়ত শৰণাৰ্থীসকলৰ সৃষ্টি হৈছিল ৰেফিউজিজক অসমীয়া শৰণাৰ্থী বুলি কোৱা হয় আৰু সেই সময়ত দেশ বিভাজনৰ ফলত শৰণাৰ্থীৰ সৃষ্টি হৈছিল শৰণাৰ্থীসকল কিহৰ কাৰণে শৰণাৰ্থীসকলৰ কিহৰ কাৰণে সৃষ্টি হৈছিল বা শৰণাৰ্থীসকল কেনেকৈ সেই সময়ত ফৰ্ম হৈছিল so refugees why it leads to the creations or the formations of refugees so at that time we know that there was the attack of majority upon the minorities as a result of which many people have to leave their own place and have to go to some other place so নিজৰ জেগা এৰি পেলাই অন্য এখন ঠাইলৈ তেওঁলোক যাবলৈ বাধ্য হৈছিল কাৰণ তেওঁলোকৰ ওপৰত সেই থকা জেগাডোখৰত বহুত বেছি অত্যাচাৰ কৰা হৈছিল তেওঁলোকক বেছি ইনহিউমেনলি ট্ৰিট কৰা হৈছিল সেইটো কাৰণে তেওঁলোকে বাধ্যবাধকতা হৈ পেলাই তেওঁলোকৰ ওপৰত প্ৰেছাৰাইজ কৰাৰ কাৰণে তেওঁলোকে নিজৰ ঠাই এৰি আন এখন ঠাইলৈ যাবলৈ বাধ্য হৈছিল য'ত তেওঁলোকৰ বেছিক ৰিকুৱাৰমেণ্টছবিলাক ফুলফিল হোৱাটো তেওঁলোকৰ কাৰণে এটা চেলেঞ্জ হৈ পৰিছিল সেইটো কাৰণে তেওঁলোকক refugees বুলি কোৱা হয় যি নিজৰ ঠাই এৰি আন ঠাইলৈ গুচি যায় so those people who leave their own place and have to move to some other places so these are known as refugees and now the question arises that what will happen to those refugees because they are also human beings and fulfillment of their basic human rights is very essential factor in all the countries of the world so the country where these refugees will go that country will have to take prior actions for the rehabilitations of these refugees hetu karone junkhon dekhole refugees সকল যাব এই দেশৰ চৰকাৰে এই ৰিফিউজি বা শৰণাৰ্থী সকলৰ পুনৰ সংস্থাপনৰ কাৰণে কিছুমান কৰিব লাগিব ব্যৱস্থা গ্ৰহণ কৰিব লাগিব হেতু কাৰণে অন্য এটা পৰিণতি ৰাইট আফটাৰ পাৰ্টিশন হৈছিল ৰিফিউজিজ সো পাৰ্টিশনৰ পিছতে অন্য এটা আমাৰ পৰিণতি আমি শৰণাৰ্থী বুলি ক'ব পাৰোঁ next one is division of public property division of public property সেই সময়ত যেতিয়া দেশ বিভাজন হৈছিল আমি গম পাইছো যে অলৰেডি ৰেফিউজিজৰ সৃষ্টি হৈছিল কমিউনেল ৰাইটছ হৈছিল বহুত বেছি ধ্বংসাত্মক পৰিৱেশৰ সৃষ্টি হৈছিল আৰু সেই সময়ত কি হৈছিল এই যোনবিলাক পাব্লিক প্ৰপাৰ্টি আছে যোনবিলাক মানে সাধাৰণ মানে ৰাজহুৱা যোনবিলাক সম্পদ আছিল সেই ৰাজহুৱা সম্পদবিলাকো বিভিন্ন ধৰণে ধ্বংস হৈ গৈছিল আৰু যিখিনি আছিল সেই যোনবিলাক লাইবিলিটিজ যোনবিলাক এছেটছ আছিল যোনবিলাক সম্পদ আছিল সেই প্ৰপাৰ্টিজবিলাক কি হৈছিল
সমানে দুয়োখন দেশৰ মাজত ভাগ কৰি দিয়া হৈছিল so all those liabilities all the assets all the properties that was there in India at that time was divided between both India and Pakistan and we can say that most of the properties were badly destroyed due to partitions due to this communal violence and riots so after this we can also say that not only the public properties but all the governmental jobs governmental posts were also divided equally among the two countries for example the railways the postals all these jobs were equally divided between the two countries so this is another consequence of partition that is division of public property is another important consequence of partition দেশ বিভাজনৰ পৰিণতিৰ অন্য এটা মুখ্য মানে দেশ বিভাজনৰ ফলত হোৱা অন্য এটা মুখ্য পৰিণতি হৈছে division of public property তাৰ মানে ৰাজহুৱা সম্পদৰ বিভাজন আৰু ৰাজহুৱা সম্পদৰ ধ্বংস Number 4 majority and minorities on both the sides on both the sides so the same problem was faced by the majorities and minorities on both the sides of the nations amar koso je majority সংখ্যা গৰিষ্ঠতা majority মানে সংখ্যা গৰিষ্ঠতা and minorities means সংখ্যা লঘু so সংখ্যা গৰিষ্ঠতা আৰু সংখ্যা লঘুসকলৰ যি সমস্যা এখন দেশত হৈছিল অন্য এখন দেশত হৈছিল আমি অলৰেডি ৰেফিউজিছৰ পইণ্ট ডিসকাস কৰোঁতে কৈ আহিছো যে মেজৰিটি সকল মানে সংখ্যা গৰিষ্ঠতা সকলে দেখা গৈছিল যে যেহেতু সেই সময়ত কমিউনেল ভায়োলেন্স বা কমিউনেল ৰায়ট চলি আছিল সকলোৰে এটা মানে এটা ফ্ৰাষ্ট্ৰেটেড হৈছিল সকলোৰে এটা খঙৰ পৰিৱেশৰ সৃষ্টি হৈছিল আৰু সেই কাৰণে মেজৰিটি সকলে মাইনৰিটি সকলৰ ওপৰত বিভিন্ন ধৰণে মানে ইনহিউমেন প্ৰেক্টিছ কৰাৰ দেখা গৈছিল য'ত তেওঁলোকৰ ৰাইটছবিলাক ভায়োলেট হৈছিল চ' মাইনৰিটিছবিলাক সেই অত্যাচাৰ সহিব নোৱাৰি তেওঁলোকে নিজৰ ঠাইৰ পৰা আন এখন ঠাইলৈ পলাই যাবলৈ বাধ্য হৈছিল চ' আমি সেই সময়ত গম পাইছোঁ যে নিয়েৰলি 6 মিলিয়ন means refugees were created at that time যেহেতু the problems of minority problems of refugees to create hoise and nearly 6 million refugees ba harnarthi hoise 6 million harnarthi hokolor srishti hoise so now the minorities we can say that from East Pakistan mostly from East Pakistan the minorities are coming to India and that problem not only arises at that time but it is a long lasting problem and it even lasts today কাৰণ আমি এতিয়াও সেই প্ৰবলেমছবিলাক পাই আছোঁ সেই সময়তে সৃষ্টি হৈছিল সেই প্ৰবলেমছবিলাক সেই সময়তে এই মাইনৰিটিজৰ আমাৰ দেশলৈ অহা বা অকল মাইনৰিটিজ বুলি নকওঁ যোনখিনি ইলিগেল ইমিগ্ৰেণ্টছ ফ্ৰম বাংলাদেশ দে আৰ কামিং ফ্ৰম বাংলাদেশ টু ইণ্ডিয়া দেট ইজ ইষ্ট পাকিস্তান সেই সময়ৰ ইষ্ট পাকিস্তানৰ পৰা তেওঁলোকে বৰ্তমানৰ ইণ্ডিয়ালৈ আহিছে চ' সেই প্ৰবলেমটো সেই সময়তে যদিও ডেভেলপ হৈছিল সেই সময়তে ইভলভ হৈছিল কিন্তু তাৰ যোনটো ইম্পেক্ট এতিয়াও আমাৰ ইণ্ডিয়াত দেখা যায় আৰু সেইটো কাৰণে এনআৰচিৰ যোনখিনি কাম আমাৰ চৰকাৰে আগবঢ়াই আছে সেই প্ৰবলেমছবিলাক ছল্ভ কৰিবৰ কাৰণে বাট ষ্টিল এতিয়াও সেইটো কমপ্লিটলি এটা ছল্ভ দিছোঁ নহয় চ' দিছ ইজ আনাডাৰ কনচিকুৱেঞ্চ অফ পাৰ্টিশ্যন সেইটো কাৰণে দেশ বিভাজনৰ ফলত অন্য এটা পৰিণতি হৈছে প্ৰবলেমছ অফ both majority and minorities in both the sides of the nation. Next হৈছে division of heart. এতিয়া এই সকলোবিলাক পৰিস্থিতি দেখা পাইছোঁ আমি দেখিছোঁ যে অকল সম্পদৰে বিভাজন হোৱা নাই অন্তৰৰ বিভাজনো হৈছে so not only there is a division of public property but at the same time there is also the division of hearts so why the division of hearts so we have known we have got independence we have achieved independence so why division of hearts taken place the division of hearts has taken place because although we have achieved independence but we have achieved independence at the cost of divisions that means আমাৰ দেশখন দুভাগত ভাগ হৈ গৈছে where our near and dear ones may live in the other part of the nations yes sometimes it was seen that at that in a tragic history or pathetic history can be noticed at that time that the person who are living in India their near and dear ones may went to the other corner of the nations that is Pakistan so they have to leave their own near and dear ones and live in India so that is why the problems of division of heart arises and these situations was very nicely focused through the writings through various poems of different writers and poets so as in total these are the consequences of partition আমি গম পালো যে অন্তৰৰ আমাৰ অকল সম্পদৰে বিভাজন হোৱা নাছিল
দেশ বিভাজনৰ ফলত হোৱা পৰিণতিসমূহ এতিয়া আমি অন্য এটা টপিকলৈ মুভ কৰিম next topic to hoise integration of princely states integration of princely states rajbhita rajyaসমূহৰ একত্ৰীকৰণ integration of princely states. So this is our next topic, that is integration of princely states. Now the question arises, what is integration of princely states? So prior to knowing about the integration of princely states, it is very necessary for us to know what is princely state. Next topic to hoise amar ৰাজসাহিত্য ৰাজ্যসমূহৰ একত্ৰীকৰণ এতিয়া ৰাজসাহিত্য ৰাজ্যসমূহৰ একত্ৰীকৰণৰ কথা জনাৰ আগতে আমি জানিব লাগিব ৰাজসাহিত্য ৰাজ্যটো কি মই ফাৰ্ষ্ট সেশনত অকমান টাচ কৰি কৈছিলো কথাটো ৰাজসাহিত্য ৰাজ্য হৈছে ৰজাই শাসন কৰা ৰাজ্য the princely states are those states which are ruled by the king or and the princes so when the britishers were ruling in india at that time there were two types of states jetia britishers সকলে ভাৰতত শাসন কৰি আছিল ৰাজত্ব কৰি আছিল সেই সময়ত দুই ধৰণৰ ৰাজ্য আছিল one was the princely states এখিনি আছিল ৰাজসাহিত্য ৰাজ্য আৰু আনখিনি আছিল ব্ৰিটিছ ইণ্ডিয়ান প্ৰভিন্সেছ তাৰ মানে ব্ৰিটিছে শাসন কৰা ৰাজ্য দুই ধৰণৰ ৰাজ্য পাইছো ব্ৰিটিছে শাসন কৰা ৰাজ্য আৰু ৰাজসাহিত্য ৰাজ্য so when there was the rule of british in india at that time there were two types of states one was the princely states and other was the british indian provinces so now we will deal with the integration of princely states so at that time after independence one of the major challenges that arose before india was the integration of princely states that is how these princely states will merge with india kenekoi ei rajsahiত্য ৰাজ্যসমূহ ভাৰতবৰ্ষৰ লগত শামিলকৰণ হ'ব ya শামিলকৰণৰ কথাটো কি হকানে আহিব why the question of integration comes so when the time came for the britishers to leave india at that time British Prime Minister Clement Attlee he gave an announcement that when India will get her independence in such situations the princely states will be given some sorts of autonomous power the king and the prince of the princely states will get the power to decide with whom their princely states will merge either with India or with Pakistan or that princely state can also remain as an independent state हे সময়ত কি হৈছিল যেতিয়া ব্ৰিটিছাৰ্ছ ভাৰত এৰি যাবলৈ সময় হৈছিল সেই সময়ত ব্ৰিটিছৰ প্ৰধানমন্ত্ৰী ক্লিমেণ্ট এটলি এটা এনাউন্সমেন্ট দিছিল যে এই ৰাজসাহিত্য ৰাজ্যসমূহ কি হ'ব ৰাজসাহিত্য ৰাজ্যসমূহৰ কি হ'ব এই ৰাজ্যসমূহ ভাৰতৰ লগত শামিলকৰণ কৰিব নে এই ৰাজ্যসমূহে পাকিস্তানৰ লগত শামিলকৰণ কৰিব সেই কথাটো সেই সিদ্ধান্ত লোৱাৰ যোনটো কেপাচিটি কাক দিলে সেই ৰাজসাহিত্য ৰাজ্যৰ শাসকজনক দিলে জনসাধাৰণক দিয়া আছিল শাসকজনকহে সেই সিদ্ধান্ত লোৱাৰ গ্ৰহণ কৰাৰ ক্ষমতাটো দিছিল সেইবাবে সেই সময়ত এই ইন্টিগ্ৰেশ্যন অফ প্ৰিন্সলি ষ্টেটছৰ কনচেপ্টটো আহি পৰিছিল সেই সময়ত বেছিভাগ ৰাজসাহিত্য ৰাজ্যই বাই 1947 ইট মাৰ্জড উইথ ইণ্ডিয়া বাই সাইনিং দ্য ইনষ্ট্ৰুমেণ্ট অফ এছেশ্যনছ সেই সময়ত যদিও সেই ক্ষমতাটো দি থৈ গৈছিল ব্ৰিটিছৰ প্ৰধানমন্ত্ৰীয়ে আমাৰ ৰাজসাহিত্য ৰাজ্যসমূহৰ শাসকসকলক দি থৈ গৈছিল যে তেওঁলোকে সিদ্ধান্ত ল'ব পাৰিব তেওঁলোকে হয়তো তেওঁলোকে নিজাববীয়াকৈ এখন অট'নমাছ ষ্টেট ক্ৰিয়েট কৰিও থাকিব পাৰিব নহ'লে তেওঁলোকে আইদাৰ পাকিস্তান আৰু ইণ্ডিয়াৰ লগত মাৰ্জ কৰিব পাৰিব কিন্তু most of the princely states at that time merged with India by signing the instrument of accession সেই সময়ত যোনখন আমাৰ ইনষ্ট্ৰুমেণ্ট অফ এছেশ্যনছ আছিল মানে অন্তৰ্ভুক্তি চুক্তিত স্বাক্ষৰ কৰি পেলাই বেছিভাগ ৰাজসাহিত্য ৰাজ্যই লগত মাৰ্জ কৰিলে ভাৰতবৰ্ষৰ লগত শামিলকৰণ কৰিলে মাৰ্জ উইথ ইণ্ডিয়া বাট দ্য প্ৰব্লেমছ মেইনলি এৰাইজ উইথ দ্য প্ৰিন্সলি ষ্টেটছ অফ জুনাগড় হায়দৰাবাদ মণিপুৰ এণ্ড কাশ্মীৰ চ' হায়দৰাবাদ জুনাগড় মণিপুৰ আৰু কাশ্মীৰ হৈছে
হৈছে এইকেইখন প্ৰিন্সলি ষ্টেট যাৰ সামিলকৰণ ভাৰতৰ লগত সামিলকৰণক লৈ পেলাই কিছুমান অসুবিধাৰ সৃষ্টি হৈছিল হেতু কাৰণে আমি ব্ৰিফলি সেই কনসেপ্ট কিটাৰ ওপৰত ফোকাস কৰিম প্ৰথমটো হৈছে হায়দৰাবাদ হায়দৰাবাদৰ সময়ত ইট ওয়াজ এ প্ৰিন্সলি ষ্টেট এখন ৰাজধানীত ৰাজ্য আছিল আৰু হায়দৰাবাদ ইজ জিওগ্ৰাফিক্যালি এ পাৰ্ট অফ ইণ্ডিয়া ভৌগোলিকভাৱে চাবলৈ গ'লে হায়দৰাবাদখন কি হয় ভাৰতৰ এটা অংশ হয় কিন্তু সেই সময়ত হায়দৰাবাদৰ নিজামে কি বিচাৰিছিল তেওঁলোকে ভাৰতৰ লগত সামিলকৰণ হোৱাটো বিচৰা নাছিল they did not want to merge with India moreover secretly they also took help from Pakistan they took military help from Pakistan through various arms and weapons তেওঁলোকে বিভিন্ন ধৰণৰ সামৰিক সহায় কৰবা লৈছিল পাকিস্তানৰ পৰা লৈছিল আৰু তেওঁলোকে সিক্ৰেটলি এটো ভাবি আছিল যে তেওঁলোকে ভাৰতৰ লগতটো মাৰ্জ নকৰে সামিলকৰণ নকৰে কিন্তু তেওঁলোকে পাকিস্তানৰ লগতো সামিলকৰণ নকৰে তেওঁলোকে সদায় ইন্ডিপেন্ডেন্ট ষ্টেট এখন ক্ৰিয়েট কৰাৰ তেওঁলোকে মনতে ভাবি আছিল যে তেওঁলোকে ইন্ডিপেন্ডেন্ট ষ্টেট এখন ক্ৰিয়েট কৰি হায়দৰাবাদক ৰাখিব কিন্তু ইন দ্য মিন টাইম the people of Hyderabad they wanted to merge with India তেওঁলোকে কিন্তু যেহেতু geographically it was a part of India so people of Hyderabad wanted to merge with India so in the meantime what happened by 1948 we can say that a Muslim fanatic developed a group of Muslim fanatics developed in Hyderabad কি হল এটা মুসলিম মানে উগ্ৰ মুসলিম প্ৰকৃতিৰ মানে উগ্ৰ প্ৰকৃতিৰ মুসলিম লোকৰ এটা দল গঠন হ'ল so তেওঁলোকক কি বুলি কোৱা হয় ৰাজাকাৰ্ছ so rajakars যেতিয়া গঠন হল তেতিয়া তেওঁলোকে কি কৰিলে সেই হায়দৰাবাদত যিবিলাক নন মুসলিম পিপল আছিল সেই নন মুসলিম পিপলৰ ওপৰত অত্যাচাৰ কৰিবলৈ আৰম্ভ কৰিলে so they started to do various kinds of torture various inhumanities and ill-treatments to all the non muslim peoples of Hyderabad and they also threw away many non muslim peoples many Hindu people from the trains behind the bars they also many people were also killed at that time so as a result of which these inhumanities was not at all tolerated by the Indian government hebilak inhumanities hoy asile hebilak kintu Indian government tolerate koribo পৰা নাছিলে প্ৰথম অৱস্থাত Indian government এই মেটাৰটোত মাতমতা নাছিলে তেওঁলোকে ভাবিছিলে যে যোন যে ডিসিশন লব হায়দৰাবাদে তেওঁলোকে ভালকে ভাবি চিন্তি তেওঁলোকৰ নিজাববীয়া ডিসিশন এটা জনসাধাৰণে দিয়া এটা প্লেবিসাইট হ'ব লাগে বুলি ভাবিছিল জনসাধাৰণৰ মন্তব্য যোনটো হেতুৱে তেওঁলোকে গ্ৰহণ কৰিব বুলি ভাবি আছিল আৰু হেতু কাৰণে এই যোনখিনি পৰিস্থিতি হৈছিল এই সময়ত হায়দৰাবাদত সেইখিনি ইণ্ডিয়ান গভৰ্ণমেণ্টে টলাৰেট কৰিব নোৱাৰি কি কৰিছিল লাইকালি সময়ত হায়দৰাবাদৰ প্ৰাইম মিনিষ্টাৰ আছিল তেওঁ ৱাৰ্নিংও দিছিল কিন্তু যোনটো ৱাৰ্নিং দিছিল সেই ৱাৰ্নিং লাইকালিয়ে মানি লোৱা নাছিল আৰু বাধ্যত পৰিবলৈ আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে হায়দৰাবাদৰ যোনটো মেটাৰ হেতু ইন্টাৰফিয়াৰ কৰিছিল এজ এ ৰিজাল্ট অফ which the Nizam of Hyderabad কি কৰিলে সাৰেন্ডাৰ কৰিলে so the Nizam of Hyderabad surrendered there and the new Dewan of Junagadh came yes so Shahnawaz Bhutto was the new Dewan of Junagadh and Shahnawaz Bhutto jetia ahile power tetia he wanted the merging of India with that is Hyderabad with India and he also want that the Indian government should interfere in the matter of Hyderabad Indian government jate Hyderabador jonto matter he matter to jate interfere kore তেওঁলোকে jate হস্তক্ষেপ কৰে আৰু Hyderabad খন jate নিজৰ ভিতৰত অন্তৰ্ভুক্তি কৰিব পাৰে তাৰ বাবে তেওঁলোকে সেই প্ৰপ'জালটো আগবঢ়াইছিল so আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে সেই সময়ত যাতে পৰিস্থিতিটো শান্ত হৈ থাকক স্থিৰ হৈ থাকক হেতু কাৰণে এখন এগ্ৰিমেন্ট তাৰ আগতে নিজামৰ মানে হায়দৰাবাদৰ আগৰ নিজামৰ লগত কৰিছিল যোনখন ষ্টেণ্ড ষ্টিল এগ্ৰিমেন্ট বুলি কোৱা হয় ষ্টেণ্ড ষ্টিল এগ্ৰিমেন্ট খন অসমীয়াত স্থিতাৱস্থা বৰ্তাই ৰখা চুক্তি বুলি কোৱা হয় সো ষ্টেণ্ড ষ্টিল এগ্ৰিমেন্ট এই ষ্টেণ্ড ষ্টিল এগ্ৰিমেন্টখন কিহৰ কাৰণে কৰা হৈছিল যাতে হায়দৰাবাদৰ সেই সময়ৰ পৰিস্থিতিটো আৰু বেয়ালৈ ঢাল নাখাওক সেইবাবে যাতে সিদ্ধান্তবিলাক আলাপ আলোচনাৰে লোৱা হওক সেইবাবে এই ষ্টেণ্ড ষ্টিল এগ্ৰিমেন্টখন বা স্থিতাৱস্থা বৰ্তাই ৰখা সেই স্থিতিটো মানে ভাল হয় ভালকৈ যাতে বৰ্তাই ৰাখিব পাৰে সেইটো তেনেকুৱা ধৰণৰ এখন এগ্ৰিমেন্ট বা চুক্তি সেই সময়ত স্বাক্ষৰ কৰা হৈছিল কিন্তু আলটিমেটলি
যিহেতু পৰিস্থিতি নিয়ন্ত্ৰণলৈ নাহিলে ultimately as the situations did not come under control, the government of India was bound to interfere in the matters of Hyderabad, and ultimately Hyderabad was merged with India, it assets with India. So this was all about Hyderabad. Our next topic is the next princely state, that is about Junagadh. Junagadh. So Junagadh is another princely state, and it is present. It is a small princely state that is present in the Saurashtra region. Okay. So Junagadh, the case is with Junagadh that the Nawab of Junagadh, he wanted Junagadh to merge with Pakistan. Nawab of Junagadhe Junagadh ki korbo bisarisil, Pakistaner logot shamil korar hoato bisarisil. Onnohate the people of Junagadh, they wanted that Junagadh should merge with India. So in such situations what happened? It can be seen that ultimately Pakistan, they demanded Junagadh to be their own part, but geographically it is a part of India. Yes, so in such situations the people raised their voice, the people raised a movement. Yes, and after raising that movement, the Nawab of Junagadh, he had to flee away. He at least he feared and he fled away from his nation, and as a result of which people's voice was developed, people's voice was raised, and ultimately Junagadh was made to merge with India. So this is all about Junagadh. The next is Manipur. So Manipur was also a princely state, and Raja Bodchandra Singh was the king of Manipur at that time. Manipur kon hoise ekhon homoyor ekhon rajnito rajyo asil, aru Raja Bodchandra Singh asil Manipuror raja. He homoyot Manipuror rajae 1947 ote instrument of agreement, jokhon instrument of accession, সেই instrument of accession খনত স্বাক্ষৰ কৰি পেলাই কি কৰিলে ভাৰতৰ লগত সামিলকৰণ কৰিলে. So in the assurance of getting internal autonomy in Manipur, the king of Manipur, that is Raja Bodchandra Singh, he merged with India. So after that, the people's pressure was there upon the king that elections should be held in Manipur. He সময়ত জনসাধাৰণে হেঁচা প্ৰয়োগ কৰিলে যে ইলেকশ্যন হ'ব লাগে, Manipur election হ'ব লাগে, and as a result of which for the first time on the basis of universal adult franchise, elections was held in Manipur and constitutional monarchy was created. Constitutional monarchy. এই সময়ত কি হৈছিল? যেহেতু জনসাধাৰণে হেঁচা প্ৰয়োগ কৰিলে যে মণিপুৰত নিৰ্বাচন হ'ব লাগে, মণিপুৰৰ জনসাধাৰণে যোনটো কয় সেই সিদ্ধান্তটোহে গ্ৰহণ কৰিব লাগে, সেইটো কাৰণে ৰাইজৰ হেঁচা প্ৰয়োগ কৰাত প্ৰথমবাৰৰ বাবে কি হ'ল, সাৰ্বজনীন ভোটাধিকাৰৰ ভিত্তিত কি হ'ল মণিপুৰত নিৰ্বাচন হ'ল, আৰু নিৰ্বাচন হোৱাৰ লগে লগে কি আহিলে সাংবিধানিক ৰজাতন্ত্ৰ, কনষ্টিটিউচনেল মনাৰ্কি came to Manipur for the first time. So in the year 1949, the king of Manipur merged with India by signing the merger agreement, completely merged with India. এই সময়ত কি হ'ল, মণিপুৰ চৰকাৰ আহিলে, legislative assembly আহিলে, গভৰ্ণমেণ্টখন আহিলে, কিন্তু বোধচন্দ্ৰ সিঙে 1949ত কি কৰিলে, merger agreementখন স্বাক্ষৰ কৰি পেলাই বা অন্তৰ্ভুক্তি চুক্তিত স্বাক্ষৰ কৰি পেলাই সম্পূৰ্ণৰূপে কলে গুচি আহিলে, ভাৰতবৰ্ষৰ লগত সামিলকৰণ কৰি ল'লে, আৰু সেই কথা কি নকৰিলে, আলোচনা নকৰাকৈ তেওঁলোকে সিদ্ধান্তটো ল'লে। কাৰ লগত আলোচনা নকৰিলে, লেজিসলেটিভ এছেম্বলি লগত কোনো ধৰণৰ সিদ্ধান্ত নোলোৱাকৈ, কোনো ধৰণৰ তেওঁলোকে ডিচিশ্যন নোলোৱাকৈ তেওঁলোকে হঠাতে নিজাববীয়া ডিচিশ্যন এটা লৈ ল'লে, কোনো ধৰণৰ পৰামৰ্শ নোলোৱাকৈ বা কোনো ধৰণৰ আলাপ আলোচনা নকৰাকৈ নিজাববীয়া সিদ্ধান্তটো লৈ লোৱাৰ কাৰণে এতিয়াও মণিপুৰৰ কিছুমান যোনটো পৰিস্থিতি সেইখিনি আমি দেখা পাইছোঁ যে সদায় হুলস্থুলীয়া এটা পৰিস্থিতি চলি আহিছে। তেতিয়াৰ পৰাই সেই বস্তুখিনি ৰেজ হৈছিলে, সেই that anger, that frustrations raised among the people of Manipur from that time onwards, but it still is prevalent among
the people of Manipur among in different corners of Manipur still today. So these are the stories of the princely states which creates difficulty in merging with India. হেতু কাৰণে আমি ক'ব পাৰো যে একিখন হৈছে কিছুমান ৰাজনীতি ৰাজ্য যি ভাৰতবৰ্ষৰ লগত সামিলকৰণ হোৱাৰ ক্ষেত্ৰত কিছুমান অসুবিধাৰ সৃষ্টি কৰিছিল। এয়াই শেষ হোৱা নাই, ইয়াৰ পিছত আৰু এখন ৰাজ্যৰ কথা আমি ৰাজনীতি ৰাজ্যৰ কথা পঢ়িম, সেয়া হৈছে কাশ্মীৰ। India and Pakistan. Bharat and Pakistan মাজত এটা border area হিচাপে কাশ্মীৰখন আছে আৰু কাশ্মীৰখন হিমুৰ ৰাজনীতিৰ ৰাজ্য আছে। At that time Kashmir was a princely state which was ruled by Hari Singh. Hari Singh এজন ৰজা আছিল, তেওঁ কাশ্মীৰৰ ৰজা আছিল and he was a Hindu ruler. He was a Hindu king. তেওঁ এজন হিন্দু ৰজা আছিল। সেই সময়ত কাশ্মীৰখন তেওঁ ভাৰতৰ লগতো সামিলকৰণ কৰিব বিচৰা নাছিল আৰু পাকিস্তানৰ লগতো সামিলকৰণ কৰিব বিচৰা নাছিল। At that time he did not want to merge Kashmir either with India or with Pakistan. He wanted to make Kashmir an independent state. তেওঁ কাশ্মীৰখনক কি কৰিব বিচাৰিছিল, এখন স্বাধীন ৰাজ্য হিচাপে ৰাখিব বিচাৰিছিল। কিয় বিচৰা নাছিল, তেওঁ ভাৰতৰ লগতো সামিলকৰণ হ'ব বিচৰা নাছিল আৰু পাকিস্তানৰ লগতো সামিলকৰণ কৰিব বিচৰা নাছিল কাশ্মীৰখনক, কাৰণ তেওঁ ভাৰতৰ যোনটো ভাৰতৰ গণতন্ত্ৰকো ভয় কৰিছিল আৰু পাকিস্তানৰ যোনটো সাম্প্ৰদায়িকতাবাদ সাম্প্ৰদায়িকতাবাদকো ভয় কৰিছিল। So he had a fear in his mind regarding both Pakistan's communalism and India's democracy. He did not have any faith in both the system. That is why he wanted to make Kashmir an independent state. But in the meantime, what happened? In the meantime, the Pakistani forces, the Pathans, attacked Kashmir. He সময়তে কি হৈছিল, পাকিস্তানী যোনখিনি ফৰ্চ আছিল, পাঠানসকল আছিল, তেওঁলোক আহি পেলাই কাশ্মীৰত এটেক কৰি দিছিল আৰু কাশ্মীৰৰ এটা অংশ নিজৰ ওচৰলৈ লৈ লৈছিল, যোনটো অংশক তেওঁলোকে আজাদ কাশ্মীৰ পৰ্চন বুলি দাবী কৰে। So a portion of Kashmir was taken within their own area, that is the Pathans, the Pakistanis. They demanded and they completely captured and occupied over a portion of Kashmir into their own area, which they demanded as the Azad Kashmir portion. And the portion which left behind in India, the portion of Kashmir which left behind in India, they regard that as the India occupied Kashmir. Whereas on the other hand, India demanded the portion of Kashmir in Pakistan to be the Pak occupied Kashmir. কথাটো হৈছে যে পাকিস্তানে কাশ্মীৰৰ যোনটো পৰ্চন নিজৰ ওচৰলৈ লৈ গুচি গ'ল, সেই পৰ্চনটোক তেওঁলোকে আজাদ কাশ্মীৰ পৰ্চন বুলি ক'ব খুজিছে আৰু ভাৰতত থকা যোনটো কাশ্মীৰৰ পৰ্চন, সেই পৰ্চনটোক তেওঁলোকে ইণ্ডিয়া অকুপাইড কাশ্মীৰ বুলি ক'ব খুজিছে। কিন্তু অন্যহাতে ভাৰতৰ লোকে কি কয়, বা ভাৰতে যোনটো পৰ্চন কাশ্মীৰৰ পাকিস্তানলৈ গুচি গ'ল, সেইটো পাকিস্তান অকুপাইড কাশ্মীৰ বা পাক অকুপাইড কাশ্মীৰ বুলি কৈছে। চ' এতিয়া সেই সময়ত কি হৈছিল, এটা নেশ্যনেল কনফাৰেন্স পলিটিকেল পাৱাৰ এটা ডেভেলপ হৈছিল কাশ্মীৰত এটা নতুন পলিটিকেল পাৱাৰ ডেভেলপ হৈছিল সেই সময়তে, সেইটো শ্বেখ আব্দুল্লাৰ নেতৃত্বত হৈছিল আৰু সেইটো নেশ্যনেল কনফাৰেন্স। চ' আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ শ্বেখ আব্দুল্লা, a new political power emerged in Kashmir at that time, and that was known as National Conference. So we all know about it, and that is the regional political party of Kashmir. So in the meantime, when the Pakistani forces occupied Kashmir, the king of Kashmir did not have any other options left behind other than to take help from India. Bharator help লোৱাটোৱে আছিল তেওঁলোকৰ এটা মেইন ultimate solution আৰু তাৰ বাহিৰে তেওঁলোকৰ ওচৰত একো উপায় নাছিল। চ' ভাৰতৰ পৰা হেল্প লোৱা কথাটো তেওঁলোকে ভাবিছিল, ভাৰতৰ আগত সহায় বিচাৰিছিল, কিন্তু আন্তৰ্জাতিক লৰ নিয়মৰ মতে, as per the rules of international law, India cannot provide any kinds of military help to any other state unless and until it becomes a part of India. ভাৰতে কৈছিল আন্তৰ্জাতিক আইনৰ যোনখিনি নিয়ম আছে, সেই নিয়ম ভাৰতে ফলো কৰে আৰু সেই নিয়মৰ মতে ভাৰতে যেতিয়ালৈকে এখন ৰাজ্য ভাৰতৰ অংশ নহয়, তেতিয়ালৈকে তেওঁলোকে কোনো ধৰণৰ সামৰিক সাহায্য আগবঢ়াব নোৱাৰিব। সেইবাবে কি কৰিলে,
হৈছিল সেই মেটাৰটো ইউএনত ৰিপ্ৰেজেন্ট কৰা হৈছিল সো দ্য মেটাৰ ওয়াজ অলসো ৰিপ্ৰেজেন্টেড ইন ইউনাইটেড নেশনস then the decision that was taken by them is that the issue of Kashmir is India Pakistan dispute তেওঁলোকে কি কৰিলে হে কাশ্মীৰৰ যোনটো সমস্যা দেখা দিছিল সেই সমস্যাটো তেওঁলোকে কি বুলি ক'লে ভাৰত পাকিস্তানৰ বিবাদ বুলি আখ্যা দিছিল আৰু ভাৰতবৰ্ষৰ সময়ত সেইখন এখন ছায়াযুদ্ধ হৈ থাকিলে সেই সময়ত ৰাষ্ট্ৰসংঘলৈ মেটাৰটো প্ৰেৰণ কৰা হোৱাৰ বাবে সেই সময়ত পূৰ্ণ পৰ্যায়ৰ এখন যুদ্ধ হ'বলৈ নাপালে আৰু ভাৰতবৰ্ষই যেহেতু কাশ্মীৰখন ভাৰতৰ লগত অলৰেডি সামিলকৰণ হৈ গ'ল সেই সময়ত আৰ্টিকল 372 তেওঁলোকক দিয়া হৈছিল মানে ভাৰতৰ চৰকাৰে আৰ্টিকল 372 কাশ্মীৰৰ কাৰণে আগবঢ়াইছিল য'ত তেওঁলোকক এটা পৃথক সাংবিধানিক মৰ্যাদা প্ৰদান কৰিছিল সো আ সেপাৰেট কনস্টিটিউশনাল স্ট্যাটাস was given to Kashmir according to article 370 so although article 370 this is article 370 so as per article 370 in such situations at that time a separate constitutional status was given to Kashmir but although this was given the people of Kashmir was not at all satisfied and that is why the issue always emerged as a new issue and it always becomes a fight between both the border nations that is India and Pakistan so Kashmir issue is the main issue of India Pakistan dispute so although article 370 was given at that time where the constitution has given us Kashmir was given a separate constitutional status but very recently this article 370 has been revoked both recently আমি ক'ব পাৰো যে 2019 ত এই article 372 সংবিধানৰ পৰা আঁতৰাই দিয়া হৈছে আৰু যোনটো মৰ্যাদা article 370 দ্বাৰা কাশ্মীৰক দিয়া হৈছিল সেই মৰ্যাদাটো আঁতৰাই দিয়া হৈছিল আৰু কাশ্মীৰখনক এটা এখন ইউনিয়ন টেৰিটৰি হিচাপে বা কেন্দ্ৰীয় অঞ্চল হিচাপে তেওঁলোকক সেই মৰ্যাদা প্ৰদান কৰা হৈছে so this is all about Kashmir এতিয়া ৰাজনীতিৰ ৰাজ্যৰ কাশ্মীৰ এইখন ৰাজ্যৰ কথা আমি গম পোৱাৰ পিছত আমি এই টপিকটোৰ লগত ৰিলেটেড অন্য এটা বস্তু চাব লাগিব another topic which is related to this topic that is integration of princely state is the government approach so government approach তাৰমানে চৰকাৰৰ দৃষ্টিভংগী কেনেকুৱা এই ৰাজনীতিৰ ৰাজ্যসমূহৰ সামিলকৰণক লৈ আমি গম পালো যে এনেকুৱা সমস্যাবিলাকৰ সৃষ্টি হৈছিল বিভিন্ন ধৰণৰ ৰাজ্যবিলাকৰ সামিলকৰণক লৈ পেলাই কিন্তু চৰকাৰৰ দৃষ্টিভংগী কেনেকুৱা ভাৰত চৰকাৰে কেতিয়াও কোনো এখন ৰাজ্যকে বাধ্যবাধকতা কৰি পেলাই ভাৰতলৈ অনাৰ কথা চিন্তা কৰা নাছিলে so Indian government never forcefully wanted to bring any of the princely states within themselves but they always want that for the integrations of India for the purpose of maintaining India's unity and integrity these princely states should merge with India thus princely states which are geographically a part of India so they basically give importance on three basic factors তিনটা মুখ্য কাৰকৰ ওপৰত সেই সময়ত ৰাজনীতিৰ ৰাজ্যসমূহৰ সামিলকৰণক লৈ পেলাই ভাৰতৰ চৰকাৰৰ দৃষ্টিভংগী প্ৰদান কৰিছিলে আৰু সেই তিনটা মুখ্য কাৰক হৈছে people's opinion so people opinion কি এই সময়ত অন্য এটা মুখ্য চৰকাৰৰ দৃষ্টিভংগীৰ এটা মুখ্য কাৰক হৈছে people opinion এই সময়ত যোনটো কাৰকৰ ওপৰত চৰকাৰে গুৰুত্ব দিছিল সেইটো হৈছে যে জনসাধাৰণে কি বিচাৰিছিল সেই ৰাজনীতিৰ ৰাজ্যসমূহৰ জনসাধাৰণে ভাৰতৰ লগত সামিলকৰণ কৰিব বিচাৰিছে নে পাকিস্তানৰ লগত সামিলকৰণ কৰিব বিচাৰিছে নে তেওঁলোকে নিজৰ ৰাজ্যখন এখন ইণ্ডিপেণ্ডেণ্ট বা স্বাধীন ৰাজ্য হিচাপে ৰাখিব বিচাৰিছে সেই সিদ্ধান্তটোৰ ওপৰতহে তেওঁলোকে নিজৰ সিদ্ধান্ত গ্ৰহণ কৰিব বা নিজৰ কিছুমান মতামত গ্ৰহণ কৰিব সেইবাবে প্ৰথম তেওঁলোকে সদায় প্ৰায়ৰিটি দিছিল পিপল অপিনিয়নক জনসাধাৰণৰ মতামতক তেওঁলোকে গুৰুত্ব দিছিল Next was a geographical contiguity. But geographical factor. Geographical factor মানে কি হকানে কোৱা হৈছে ভৌগোলিক কাৰক।
কৰিছিল so based upon the geographical factor the merging of the princely states will take place according to the Indian government. That means if a princely state is in the land of Pakistan, then it will merge with Pakistan, and if it is in the land of India, then it will merge with India. So that was another opinion of the Indian government. Next one is the autonomous power to these princely states. Autonomous power to these states. ইয়াৰ অৰ্থ হৈছে যে যিসকল ৰাজনীতিৰ ৰাজ্যয়ে ভাৰতৰ লগত সামিলকৰণ কৰিব সেই ৰাজনীতিৰ ৰাজ্যসমূহক কিছুমান অটোনমাস পাৱাৰ বা স্বায়ত্তশাসন দিব তেওঁলোকৰ সেই ৰাজনীতিৰ ৰাজ্যসমূহৰ ডিফেন্স ফৰেন এফেয়াৰ্ছ আৰু কমিউনিকেশ্যনৰ নিচিনা বিষয়সমূহ ভাৰত চৰকাৰে নিজৰ ওচৰত ৰাখিব আৰু বাকী বিষয়সমূহৰ ওপৰত তেওঁলোকৰ নিজৰ স্বতন্ত্ৰতা দিব নিজৰ স্বাধীন ক্ষমতা দিব সো অল দ্য ডিফেন্স ফৰেন এফেয়াৰ্ছ ডিফেন্স মানে হৈছে প্ৰতিৰক্ষা ফৰেন এফেয়াৰ্ছ মানে বৈদেশিক সম্পৰ্ক আৰু কমিউনিকেশ্যনছ তাৰমানে যোগাযোগ সো ডিফেন্স ফৰেন এফেয়াৰ্ছ আৰু কমিউনিকেশ্যনৰ ওপৰত কি কৰিব ইণ্ডিয়ান গভৰ্ণমেণ্টে নিজৰ কণ্ট্ৰল ৰাখিব সেই ষ্টেটছবিলাকৰ বাকী যোনবিলাক তেওঁলোকৰ এফেয়াৰ্ছ আছে সেই এফেয়াৰ্ছবিলাক তেওঁলোকক নিজে কণ্ট্ৰল কৰিব দিব সো সেইটো হৈছে অটোনমাস পাৱাৰ টু দিছ ষ্টেটছ আৰু কোৱা হৈছিল যে যিসকল ৰাজনীতিৰ ৰাজ্যই ভাৰতৰ লগত সামিলকৰণ কৰিব সেই ৰাজনীতিৰ ৰাজ্যবিলাকৰ ৰজাসকলৰ পৰিয়ালবৰ্গক কিছুমান বিশেষ বানচৰ সুবিধা দিব সো দ'জ princely states which will merge with India that the family members of the king and princess of those princely states will be given some basic facilities that is